Namaskar, I'm Hogwarts Studio Congress, Studio Prosmita. As the rivalry, Rahul Gandhiৰ হৈ প্ৰচাৰ চলাব সোনিয়া গান্ধীৰ ইণ্ডিয়া এলায়েন্সৰ অংশীদাৰী তথা সমাজবাদী পাৰ্টিৰ মুৰব্বী অখিলেশ যাদৱে ৰায়বেৰীৰ লগতে আমেথি সমষ্টি স্মৃতি ৰাণীৰ বিৰুদ্ধে তথা কংগ্ৰেছ পাৰ্টিৰ কিশোৰী লাল শৰ্মাৰ হৈ প্ৰচাৰ চলাব দুই নেতা 20 মে'ত আমেথিয়া ৰায়বেৰীলি দুইটা সমষ্টিতে হ'ব ভোটযুদ্ধ মনোনয়ন দাখিলৰ অন্তিম দিনা ৰায়বেৰীলি সমষ্টিত ৰাহুল গান্ধীক প্ৰাৰ্থী হিচাপে ঘোষণা কৰাৰ পিছৰে পৰা ৰাহুল গান্ধীৰ হৈ প্ৰচাৰ ব্যস্ত হৈ পৰিছে কংগ্ৰেছ তথা ইণ্ডিয়া এলায়েন্সৰ নেতা Rivalry, Homosit, BJP Party, Dinesh Pratap Singhor, Hoy Kukur, but every Homotio Mitsai Solabo Nirbasan Prosar, Beast Mate, Tunisito Hobolika Nirbasanoko, Rivalry Amiti, Dekagosi, high profile, and our Nirbasan Prosar or Jews. Rakon Hikamati Tanes or Boro de Havahan, Kukur Barapua, GMCH of Sikhisat in Abosar, Boro Kikin Saktiag, Region Tokria Bontohoi, Mitu Tanes or Boro, Rajin Mojara, Hompono Hobo, Tanes or Boro Kikrito. মহানগৰ তীব্ৰ জল সংকট গুৱাহাটী মহানগৰ জল সংকটৰ সন্মুখীন হৈছে হাজাৰ হাজাৰ লোক কিনিবলৈ যেন এতিয়া মহানগৰীত নাই পানী যাৰ ফলত অতি মহঙা হৈ পৰিছে খোৱা পানী মহানগৰী জিএমচিৰ অধীনৰ গণেশগুৰি জটিয়া কছাৰী বস্তিৰ নৰকাখুৰ পাহাৰকে ধৰি ভিন্ন প্ৰান্তত এতিয়া পানীৰ নাটনি কিন্তু ইমানৰ পিছতো গুৱাহাটী পৌৰ নিগম তথা চৰকাৰে জল সংকটৰ সমস্যাক আওকাণ কৰাৰ অভিযোগ প্ৰচণ্ড গৰমে ধৰিছে ৰাজ্য খৰাঙত বিধ্বস্ত ৰাজ্যৰ বিভিন্ন জিলা প্ৰচণ্ড গৰমত ব্যাহত স্বাভাৱিক জনজীৱন গুৱাহাটীত আজি তাপমাত্ৰা 37 ডিগ্ৰী চেলচিয়াছ স্পৰ্শ কৰিব গৰমৰ সমান্তৰালকৈ ৰাজ্যত দেখা দিছে তীব্ৰ জল সংকটে পানীৰ অভাৱত বিপদত পৰিছে জীৱ-জন্তুসমূহ এজাক বৰষুণৰ বাবে ৰঙাপৰাত ৰাইজে পাতিলে ভেকুলী বিয়া ৰঙাপৰাৰ কলনী চাহবাগিচাত ভেকুলী বিয়া পাতি বৰষুণ কামনা কৰিলে ৰাইজে বৰুণ দেৱতা সন্তুষ্ট কৰিবলৈ ৰাইজে ভেকুলী বিয়া পাতি এতিয়া অপেক্ষা কৰিছে বৰষুণৰ বাবে মিনি বাংলাদেশৰ পৰিণত হৈছে বৰাক ভেলি তামুলপুৰত এই বিস্ফোৰক মন্তব্য আন্তঃৰাষ্ট্ৰীয় হিন্দু পৰিষদ ৰাষ্ট্ৰীয় বজৰং দলৰ সভাপতি ডক্টৰ প্ৰবীণ ভাই টুগাৰিয়াৰ অবৈধ বাংলাদেশীসকলক শীঘ্ৰে চিনাক্ত কৰি ব্যৱস্থা গ্ৰহণ কৰিবলৈ চৰকাৰক আহ্বান টুগাৰিয়াৰ মহানগৰীৰ পাৰ্শ্বৱৰ্তী ৰাণী ৰাজাপানী চন্দন বনৰীয়া হাতীৰ তাণ্ডৱ বৃহস্পতিবাৰ নিশা খেতিপথাৰত প্ৰৱেশ কৰি প্ৰায় 20 বিঘা মাটিৰ ধান খাই দহিলং কৰিলে বনৰীয়া হাতীৰ জাকে শীঘ্ৰে হাতীৰ জাকটোক বনাঞ্চললৈ খেদি পঠিওৱাৰ বাবে অনুৰোধ ৰাইজৰ নুমলীগড় হাতী মানুহৰ সংঘাতে ক্ৰমাগতভাৱে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে বৃহস্পতিবাৰে নিশা বন্য হাতীয়ে উপদ্ৰৱ চলাই তহিলং কৰিছে কেইবাটাও বাসগৃহ ধৰাগুৰি চাহ বাগিচাৰ 12 নম্বৰ লাইনত বনৰীয়া হাতী এটা জাকে প্ৰৱেশ কৰি তাণ্ডৱৰ সৃষ্টি কৰিছে শোণিতপুৰ জিলাৰ জামুগুৰি হাটৰ দক্ষিণাঞ্চলত খৰাঙৰ বাবে বিঘাই বিঘাই মৰাপাটৰ খেতি শুকাই যোৱাত চিন্তিত হৈ পৰিছে কৃষকসকল মূৰৰ ঘাঁহ মাটিত পেলাই চকী ঘাট ভৰলি চাপৰি গোৱালগাঁও কোৱামৰাকে ধৰি বহু গাঁৱৰ খেতিয়কে কৰা বিঘাই বিঘাই মৰাপাটৰ খেতি খৰাঙৰ কবলত শুকাই মৰহি গৈছে মহানগৰী কটন বিশ্ববিদ্যালয়ৰ প্ৰেক্ষাগৃহত ভাৰতীয় সংস্কৃতি যাত্ৰা শীৰ্ষক অনুষ্ঠান দুদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত এই অনুষ্ঠানত ক্লাছিকেল গীত নৃত্য বহু প্ৰখ্যাত শিল্পীয়ে পৰিৱেশন কৰে ভাৰত চৰকাৰৰ উদ্যোগত 5খন দেশৰ 25খনকৈ গুৰুত্বপূৰ্ণ চহৰত পৰ্যায়ক্ৰমে অনুষ্ঠিত হৈছে এই অনুষ্ঠান মহানগৰী খাওকুচি জোনাকী নগৰত বিহু উৰুৱাই বহাগৰ বিহুটিক পৰম্পৰাগতভাৱে দিলে বিদায় বিগত এটা মাহ ধৰি ভিন্ন স্থানত জেং বিহু প্ৰদৰ্শন কৰা মিলি জুলি বিহু দলটিয়ে মহানগৰীৰ বিভিন্ন স্থানত বিহু পৰিৱেশন কৰিছিল বৃহস্পতিবাৰে দলটোৱে বিহু গীত গাই নাচি বাগি পৰম্পৰাগতভাৱে উৰুৱালে বিহু এটুপি খোৱা পানীৰ বাবে হাহাকাৰ কৰিছে মহানগৰবাসীয়ে মহানগৰীৰ দক্ষিণ গাঁৱৰ গিৰি নগৰৰ বাসিন্দাসকলে প্ৰতি নিশাৰ পৰা এবাল্টি পানী সংগ্ৰহ কৰিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে তীব্ৰ জল সংকটত ভুগিছে সমগ্ৰ অঞ্চল বাঁহ বেতৰ কুটিৰ শিল্পৰ এখন বিপণীৰ জৰিয়তে স্বাৱলম্বী হৈছে ধেমাজি সদৰৰ এক নম্বৰ ৱাৰ্ডৰ চিন্ময় শৰ্মা নামৰ যুৱকজন চিন্ময় বাঁহ বেতৰ কুটিৰ শিল্পৰ এখন বিপণীৰ জৰিয়তে প্ৰতিমাহে 40-50 হাজাৰ টকা আয় কৰিবলৈ সক্ষম হোৱাৰ লগতে প্ৰায় শতাধিক পৰিয়ালকো দিছে উপাৰ্জনৰ পথ মহানগৰীৰ দিছপুৰত মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য জনতা ভৱনৰ সন্মুখত উদ্ধাৰ অচিনাক্ত মৃতদেহ বাহিনী নদীৰ পাৰত পৰি থকা অৱস্থাত স্থানীয় ৰাইজে প্ৰত্যক্ষ কৰে মৃত লোকজনক মৃতদেহ উদ্ধাৰ কৰি ঘটনা তদন্ত আৰক্ষীৰ বৰপেটাত খিলঞ্জীয়াক আক্ৰমণৰ ঘটনাত 7জনক গ্ৰেপ্তাৰ মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ নিৰ্দেশৰ পিছতে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে 7জন অভিযুক্তক মঙলবাৰে এটা সৰু ঘটনা কেন্দ্ৰ কৰি একাংশ সংখ্যালঘু লোকে বামুণবৰি গাঁৱৰ খিলঞ্জীয়া অসমীয়া লোকক দলবদ্ধভাৱে আক্ৰমণ কৰিছে ধৃত কটলাতাৰীৰ লোককেইজন ক্ৰমে জাকিৰ খান আটোৱাৰ আলী ইনজামুল হক জয়নাল আবিদিন নূৰ মহম্মদ আব্দুল গনি মিয়া আৰু চাহাব আলী ঘটনাত গুৰুতৰভাৱে আহত হৈছিল 4জন লোক নগৰ ডিউগিৰ নাৰ্ছিং হোমত উত্তপ্ত পৰিস্থিতি ৰোগীৰ মৃত্যু কেন্দ্ৰ কৰি উত্তপ্ত পৰিস্থিতি মৃত লোকজন ফজলুল হক ৰোগীক আই চি ইউ ডেৰি ডক্টৰ আৰিফুল হকে গুৱাহাটীলৈ আই পি এলৰ খেল চাবলৈ যোৱাৰ অভিযোগ ভুক্তভোগী পৰিয়ালটোৰ ডক্টৰ আৰিফুল হকক গ্ৰেপ্তাৰৰ দাবী ৰোগীৰ আত্মীয়ৰ
শিপাৰবাৰ ঝাৰৰ বামুন ঝাৰৰ লগজাজনৰ ঘটনা অন্য সম্প্ৰদায়ৰ লগত বিহু উদযাপন কৰাৰ বাবে এঘৰিয়া কৰা হৈছে প্ৰায় 20টা পৰিয়ালক এঘৰিয়া কৰা পৰিয়ালক 10000 টকাকৈ জৰিমনা প্ৰাছতাকৈ সম্প্ৰদায়ৰ বামুন ঝাৰ ৰংঢালী বিহু মহিলা সমিতিয়ে উদযাপন কৰা বিহুত সহযোগ কৰাৰ বাবে বিভাজন নাথ সম্প্ৰদায়ৰ মাজত ভূমাফিয়াৰ বিৰুদ্ধে মহানগৰ আৰক্ষীৰ ব্যাপক অভিযান নুনমাটি থানাত ৰুজু হোৱা এটা গোচৰৰ ভিত্তিত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে মাটিৰ দালালক ধৃত দালালটো যোগেশ্বৰ নাথ চি পি আই নামৰ ৰাজনৈতিক দলৰ 12 লেচা ভূমি দখল কৰিছিল দালালটোৱে ৰাজ্যত হাইটেক প্ৰবঞ্চকৰ ভয়ংকৰ জাল এ আইৰ সহায়ত সন্তানৰ অবিকল মাত উলিয়াই অভিভাৱকলৈ ফোন কৰে প্ৰবঞ্চকে প্ৰবঞ্চকৰ পৰা কথমপি ৰক্ষা পৰি নিশা পোদ্দাৰ নামৰ মহিলাৰ অধিবক্তা গহপুৰ চাহ শ্ৰমিকৰ উত্তাল প্ৰতিবাদ হেলেম চাহ বাগিচাৰ পৰিচালকৰ কাৰ্যালয়ৰ সন্মুখত প্ৰতিবাদত নামিল শ শ চাহ শ্ৰমিক প্ৰতিবাদকাৰীসকলে বাগিচা পৰিচালকক প্ৰদান কৰে বিভিন্ন সমস্যাৰ দাবী সম্বলিত স্মাৰক পত্ৰ মৰাণত বৃদ্ধি পাইছে গৰু চুৰিৰ ঘটনা বিলাসী স্কৰ্পিঅ' বাহনত সৰবৰাহ কৰিছে চোৰাং গৰু চি চি কেমেৰাত বন্দী হৈছে তিলৈজান চাহ বাগিচা তিনিআলিৰ ৰাষ্ট্ৰীয় ঘাইপথৰ চাঞ্চল্যকৰ দৃশ্য কাজিৰঙাৰ গড় হত্যাৰ সন্দৰ্ভত অসম আৰক্ষী আৰু বন বিভাগৰ চিন্তন বৈঠক কহৰাত অনুষ্ঠিত বৈঠকত গড় হত্যাৰ প্ৰতিৰোধী পৰিকল্পনা সন্দৰ্ভত বিশদভাৱে আলোচনা কৰা হয় বিশেষ আৰক্ষী সঞ্চালক প্ৰধান হৰমৎ সিঙৰ উপস্থিতিত অনুষ্ঠিত হয় এই বৈঠক বিলাসীপুৰত সামৰিক মৰ্যাদাৰে সম্পন্ন অসম আৰক্ষীৰ জোৱান মিণ্টু ৰায়ৰ শেষকৃত্য নিৰ্বাচনী কৰ্তব্যৰ বাবে বিহাৰলৈ যোৱা জোৱানজনে গংগা নৈত পৰিল মৃত্যু সাৱটিছিল এন ডি আৰ এফে উদ্ধাৰ কৰিছিল মিণ্টু ৰায়ৰ নশ্বৰ দেহ জোৱানজনৰ মৃত্যুক লৈ বিলাসীপাৰাৰ 9 নম্বৰ ৱাৰ্ডৰ শোকাকুল পৰিৱেশ গুৱাহাটী মহানগৰ দিশহৰা এগৰাকী মহিলা পুত্ৰ হত্যাৰ গোচৰত কাৰাবন্দী মহিলাগৰাকীৰ স্বামী আনফালে মহিলাগৰাকীক ঘৰ এৰিবলৈ ভাবুকি মালিকৰ পুত্ৰৰ ন্যায় বিচাৰিও সুফল পোৱা নাই মহিলাগৰাকীয়ে ভৱানীপুৰ কাণ্ডক লৈ আইনগত ব্যৱস্থা ল'ব ব্ৰাহ্মণ সমাজে মুখ্যমন্ত্ৰীৰ কাষ চাপিব ব্ৰাহ্মণ সমাজ বুধবাৰে বজালীৰ ভৱানীপুৰ আঞ্চলিক মহাবিদ্যালয়ত অনুষ্ঠিত বাছনী পৰীক্ষা তালাচীৰ নামত খুলি দিয়া হৈছিল এজন ব্ৰাহ্মণ ছাত্ৰৰ লগুণ ভৱানীপুৰ কাণ্ডক লৈ পাটাচাৰ কুচি আৰক্ষী থানাত এজাহাৰ অখিল ভাৰত ব্ৰাহ্মণ ফ্ৰণ্ট অসম ৰাজ্যিক সমিতিয়ে দাখিল কৰিছে এজাহাৰ ভৱানীপুৰ আঞ্চলিক কলেজৰ ভাৰপ্ৰাপ্ত অধ্যক্ষ মানস চক্ৰৱৰ্তীৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছে সংগঠনটোৱে কাছাৰৰ উদাৰবন্দ থালিগ্ৰামত ডকাইতি বন্দুকধাৰী ছজনীয়া ডকাইতৰ দলে এটা বাসগৃহ প্ৰৱেশ কৰি লুটি নিলে নগদ 25,000 টকাসহ কেইবা লাখ টকাৰ সোণৰ আ অলংকাৰ অভিজিত পাল নামৰ এগৰাকী ব্যৱসায়ীৰ ঘৰত এই ডকাইতি মহানগৰীৰ জালুত সহ সৰবৰাহকাৰী গ্ৰেপ্তাৰ হাতীগাঁৱৰ পুবেৰুণ পথৰ পৰা এছ টি এফে অভিযান চলাই উদ্ধাৰ কৰিছে 1,85,500 টকাৰ জালুত ধৃত সৰবৰাহকাৰীটো চাজাৰুল ৰেল যাত্ৰাত বৃদ্ধি অপৰাধজনিত ঘটনাৰ হাৰ এটা বছৰতে 14,000 চুৰি গোচৰৰে চিন্তাত পেলাইছে ৰেল আৰক্ষীক গুৱাহাটী ৰেল ষ্টেচনত গোহাৰি বিতৰণ কৰি সজাগতা বৃদ্ধিৰ চেষ্টা উত্তৰ পূব সীমান্ত ৰেলৱেৰ অসম চিকিৎসা মহাবিদ্যালয়ত দালাল ৰাজ চিকিৎসা মহাবিদ্যালয়ৰ ৰোগীক বিভিন্ন পৰীক্ষা নিৰীক্ষাৰ বাবে কৌশলেৰে ব্যক্তিগত লেবৰেটৰীলৈ যায় দালাল দালাল চক্ৰৰ কথা সামাজিক মাধ্যমত ফাদিল কৰিলে বিজেপিৰ ডিব্ৰুগড় জিলা সভাপতি উজ্জ্বল কাশ্যপে বৰষুণৰ বাবে শোণিতপুৰৰ বৰচলাৰ ভঙা মন্দিৰ চৌহদত হোমযজ্ঞ খৰাঙৰ কবলত পৰিছে বৰচলা অঞ্চলৰ প্ৰায় 200ৰো অধিক ক্ষুদ্ৰ চাহ খেতিয়ক বিঘা বিঘা নষ্ট হৈছে চাহ খেতি ভয়ংকৰ সংকটত কৃষিজীৱি ৰাইজ কলগাছিয়াৰ বালিকুৰি এন চি গাঁৱত শোকাবহ দুৰ্ঘটনা ট্ৰেক্টৰৰ ভিতৰত সোমাই মৃত্যু কণমানি ছাত্ৰীৰ মাকৈ ভাঙিবলৈ অহা ট্ৰেক্টৰত নেটৰ লগত মেৰিয়াই ট্ৰেক্টৰৰ ভিতৰত সোমাই গৈ থিতাতে মৃত্যু হয় তাস্মিনা খাতুন নামৰ 10 বছৰীয়া শিশুটিৰ দুধনৈত গৰু চুৰি কৰিবলৈ আহি মৃত্যু গৰু চোৰৰ ধূপ ধৰাৰ অম্বুক হাকুজুলি গাঁৱত গৰু চুৰিবলৈ আহিছিল চাৰি চোৰ চুৰি কৰা গৰু স্কৰ্পিঅ' বাহনত তুলিবলৈ চেষ্টা কৰোঁতে ৰাইজে ধৰা পেলাই গৰু চোৰটো চোৰে ততাতৈয়াকৈ বাহনলৈ পলাবলৈ চেষ্টা কৰে যদিও নিয়ন্ত্ৰণ হেৰুৱাই দুৰ্ঘটনাত পতিত হয় বাহনখন তীব্ৰ জলসংকটত মহানগৰবাসী মহানগৰীৰ আধাতকৈ বেছি মানুহে পানী যোগান আঁচনিৰ পানী পোৱা নাই পানী ক্ৰয় কৰি দৈনন্দিন জীৱন অতিবাহিত কৰিছে অধিকাংশ মহানগৰবাসীয়ে পানী যোগানৰ বিপৰীতে পথৰ কাষত বৃহৎ বৃহৎ গাঁত খান্দি মৰণ ফান পাতিছে জাইকাই জলসংকটত দিছপুৰবাসী পানীৰ বাবে হাহাকাৰ অৱস্থা গণেশগুৰি জটীয়া কছাৰী বস্তি আৰু নৰকাষৰ পাহাৰকে ধৰি গুৱাহাটী পৌৰ নিগমৰ 40 নম্বৰ ৱাৰ্ডৰ বাসিন্দাৰ পাৰিষদ ববিতা ডেকাৰ মতে জলসংকটত ভুগিছে দিছপুৰ অঞ্চলৰ 22,000ৰো অধিক পৰিয়াল চামগুৰি কাৱৈমাৰীত ভয়ংকৰ দুৰ্ঘটনা নিহত এজন আহত আন এজন লোক উদণ্ড বাইক চালকে মহতিয়ালে চাইকেল আৰোহীক তেতিয়াতে নিহত চাইকেল আৰোহী জাকিৰ হুছেইন কাৱৈমাৰীৰ পুঠিখাইটিত গাঁৱত সংঘটিত হৈছে এই ভয়ংকৰ পথ দুৰ্ঘটনা কলিয়াবৰ হাতী বানৰ সংঘাত চূড়ান্তৰো পুনৰ বন্য হস্তীৰ আক্ৰমণত নিহত এজন নিহতজনৰ নাম যতীন্দ্ৰ মণ্ডল প্ৰাতৰ ভ্ৰমণলৈ যোৱাৰ সময়ছোৱাতেই হাতী আক্ৰমণ কৰে লোকজনক কলিয়াবৰ মুকুমাৰ টুকবি জাৰণিত এই ঘটনা নুমলীগড় 39 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দেওপাহাৰত বন্য হস্তীৰ ট্ৰাক ৰাজপথত বন্য হস্তীয়ে অতৰ্কিতে আক্ৰমণ কৰে প্ৰবীণ তাঁতী নামৰ এজন লোকক হাতীৰ আক্ৰমণত গুৰুতৰভাৱে আহত হয় লোকজন বন বিভাগে চিকিৎসালয়ত ভৰ্তি কৰে লোকজনক
কলিয়াবাৰত বন্যহস্তীৰ উপদ্ৰৱত ৰষ্টমান গয়া জংকলা বন্ধাৰ কণমানি সহ গঠন বিপাৰণ ৰেখা পৰিছে এটা পৰিয়ালৰ বন্যহস্তীয়ে ভাঙি লণ্ডাভণ্ড কৰিছে পৰিয়ালটোৰ ঘৰ দুৱাৰ বন্যহস্তীয়ে বাসগৃহ ভাঙি পেলোৱাৰ পিছতে দিশহাৰা দৰিদ্ৰ পৰিয়ালটো ক্ষেত্ৰীয় আৰক্ষীক চেলেঞ্জ চুৰৰ থানাৰ পৰা মাত্ৰ 1500 মিটাৰ আঁতৰত থকা বিদ্যানগৰ চুৰিকাণ্ড ঘটনাৰ সময়ত ঘৰত নাছিল গৃহস্থ চুৰে খিৰিকীৰ গ্ৰিল কাটি লুটি নিলে লেপটপ ফোনৰ অলংকাৰকে ধৰি নগদ ধন ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ আৰম্ভ কৰে তদন্ত খৰাঙৰ কবলত মংগলীয় কৃষক বৰষুণ হোৱাৰ বাবে মংগলীয় বৃহতৰ ডাকচকী বৃহৎ পথাৰখন এতিয়া হৈ পৰিছে শুকান পানীৰ অভাৱৰ বাবে এতিয়ালৈকে পথাৰত খেতি কৰিব পৰা নাই কৃষকসকলে বেজপুৰা মেনাপাৰা মাজগাঁও তিয়াঝাৰকে ধৰি কেইবাখনো গাঁৱত কৃষিজীৱী ৰাইজৰ মাজত হাহাকাৰ উৎকল গৰমে ৰাজ্যবাসীক জলাগলা খোৱাৰ লগতে সমস্যাত পেলাইছে কাজিৰঙাৰ বন্যপ্ৰাণীক জেঠৰ প্ৰখৰ ৰ'দত ক্ৰমান্বয়ে শুকাইছে কাজিৰঙাৰ নৈ বিলসমূহ উৎকট গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ খাদ্যৰ সন্ধানত এতিয়া নৈৰ বিলৰ পানী জিৰণি লৈছে বন্যপ্ৰাণীসমূহে বঙাইগাঁও জিলাৰ বৈতামাৰী চুৰৰ সন্ত্ৰাস শালবাৰী বাখৰাপাৰাত দুঘৰত চুৰে চফাই অভিযান চলায় চুৰে লুটি নিলে নগদ ধনসহ সোণৰ আ অলংকাৰ সুধীৰ চৰকাৰ আৰু প্ৰদীপ চৰকাৰ নামৰ লোক দুজনৰ ঘৰৰ চুৰিকাণ্ড প্ৰিয়ংকা ভৰালী সংগীতানুষ্ঠানৰ সুযোগ ললে চুৰে বাক্সাৰ বুনবাৰীত ৰাইজৰ ওখত পৰিল যুৱক যুৱকজনৰ বিৰুদ্ধে এটি সন্তানৰ মাতৃৰ সৈতে প্ৰেমৰ সম্পৰ্ক গঢ়ি তোলাৰ অভিযোগ হিন্দু মহিলাগৰাকীক লগ কৰিবলৈ আহোঁতে ৰাইজে হাতে লোটে ধৰে বজালী জিলাৰ মানিকপুৰৰ ইছমাইল আলীক ঘটনাস্থলীত উপস্থিত হৈ আৰক্ষীয়ে থানালৈ আনে যুৱকজনক শিৱসাগৰ আৰক্ষী জালত মৌ চুৰ শিৱসাগৰ হোলি নেম স্কুলৰ সমীপৰ পৰা আৰক্ষীয়ে আটক কৰিছে অভিযুক্ত টুলটুল দুৱৰীক 1 এপ্ৰিলত শিৱসাগৰ কাঠপৰাৰ মৌ খুঁটিৰ পৰা চুৰি হৈছিল মৌ যোৱা 11 নৱেম্বৰতো গ্ৰেপ্তাৰ হৈছিল টুলটুলি দুৱৰী শিৱসাগৰ কেইবাঠাইতো ডেংগীৰ আতংক জিলাখনত ডেংগীত আক্ৰান্ত হৈছে 4 জন ডেংগীৰ সমানে আতংক নমাইছে মেলেৰিয়াই আক্ৰান্ত হৈছে 2 জন শিৱসাগৰ জিলা যুটীয়া স্বাস্থ্য সঞ্চালকে এই তথ্য সদৰি কৰিছে এইটো মাইথান ষ্টীল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে Strong money. Might and steel. Correct. কম নোপোৱাকৈয়ে এই যি গাড়ীখনৰ ভিতৰত থাকি উশাহ নিশাহ লৈ আছো ক'ৰবাতে কাৰ্চিনজেনিক মানে কৰ্কট ৰোগ সৃষ্টি কৰিব পৰা কিছু কেমিকেল আমাৰ উশাহ নিশাহত আমাৰ দেহৰ ভিতৰলৈ গৈ আছে আৰু আমি গমেই পোৱা নাই এই গৱেষণাখিনিয়ে নিশ্চিত ৰূপত এটা ভয়ানক দিশ এটা পোহৰলৈ আনিছে এতিয়া স্বাভাৱিকতে মনলৈ অহা প্ৰশ্নটো হৈছে ইয়াৰ পৰা পৰিত্ৰাণ কেনেকৈ আমাৰ গাড়ীখনেই যদি আমাক কৰ্কটৰ দৰে এটা ভয়াৱহ ৰোগৰ মাজলৈ ঠেলি দিব পাৰে গাড়ীখনটো ব্যৱহাৰ কৰিবই লাগিব আজিৰ তাৰিখত বা বিভিন্নজনে কোনোবা নহয় কোনোবা সময়ত গাড়ীৰ ভিতৰত বহিছে তেনেহ'লে ইয়াৰ পৰা আৰু বা অধিক সংখ্যক লোকে গাড়ীৰ ভিতৰত বহিয়ে অহা যোৱা কৰে অফিচ কোৰ্ট কাছাৰীলৈ যায় স্কুললৈ যায় তেনেহ'লে ইয়াৰ পৰা পৰিত্ৰাণ কেনেকৈ আৰু বিশেষকৈ যেতিয়া বন্ধ এনভাইৰনমেণ্ট এটা থাকে খিৰিকীৰ গ্লাছসমূহ উঠোৱা থাকে ইয়াৰ পৰা পৰিত্ৰাণ অৰ্থাৎ এই ধৰণৰ কেমিকেলসমূহ আঁতৰাই হয়তো সেই ফ্লেম ৰিটাৰ্ডেণ্ট ব্যৱহাৰ কৰিব লাগিব সেয়া কৰিলে হয়তো এটা উপায় পোৱা যাব পাৰে এটা উপায় ওলাব পাৰে কিন্তু সেয়া সঁচাকৈ সম্ভৱ হৈ উঠিবনে হয়তো ইয়াৰ বাবে বেলেগ ধৰণে আৰু চিন্তা চৰ্চা কৰিবলৈ লাগিব গাড়ী নিৰ্মাতাসমূহে বা এই দিশবোৰ চোৱা চিতা কৰা লোকসকলে আৰু এটা উপায় কথা কোৱা হৈছে যে যদি গাড়ীৰ ভিতৰৰ টেম্পাৰেচাৰ তাপমাত্ৰা এটা নিৰ্দিষ্ট পৰ্যায়ত বৰ্তাই ৰখা যায় যদি অকণমান ঠাণ্ডা কৰি ৰখা যায় তেনেহ'লে হয়তো কম পৰিমাণত এই কেমিকেল ভিতৰত ৰিলিজ হ'ব কিন্তু সেয়া সঁচাকৈ সম্ভৱ হ'বনে সকলো ঠাইতে নিশ্চিত ৰূপত এটা প্ৰশ্ন শেহতীয়াকৈ প্ৰকাশিত এই গৱেষণাটোৱে আমি নজনা কিছু দিশ আৰু বৰ ভয়ানক দিশ কিছু পোহৰলৈ আনিছে আৰু বিশেষকৈ ভাৰতৰ ক্ষেত্ৰত যি শেহতীয়াকৈ কেঞ্চাৰ কেপিটেলৰ এটা নাম পাইছে ভাৰতত ইমানেই বেছি হৈছে কৰ্কট ৰোগৰ সংখ্যা ইমানেই বাঢ়িছে কৰ্কটৰ ভয়াৱহতা তাৰ প্ৰতি লক্ষ্য ৰাখি এই সমস্যা ক'ৰবাত আমাৰ দেশত যে অধিক ভয়াৱহ হ'ব আমি গম নোপোৱাকৈ সেই ছবিখনো ইনিশ্চিত ৰূপত পোহৰলৈ আনিছে হিমন্ত বিশ্ব শৰ্মাৰ কেবিনেট পৰিৱৰ্তনৰ বৃহৎ প্ৰস্তুতি কোন হ'ব ইন কোন হ'ব আউট কোনে কোনে পাব নতুন বিভাগ লোকসভা নিৰ্বাচনৰ পিছতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ কেবিনেটৰ হ'বলগীয়া বৃহৎ সাল সলনিৰ যুঁজা চলাইছে বিজেপিয়ে কৰিমগঞ্জৰ নিৰ্বাচনী সভাত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ইংগিত প্ৰদান কৰাৰ পিছতে আৰম্ভ হৈছে জল্পনা কল্পনা পিছে মুখ্যমন্ত্ৰীৰ নতুন মন্ত্ৰীসভাত কোনে কোনে স্থান পাব তাকে লৈ চলিছে এতিয়া চৰ্চা এতিয়াৰ মন্ত্ৰীসভাত কেবিনেটৰ এটা পদ খালী আছে যদিও
মন্ত্রী পরিমল শুক্লবৈদ্যই নির্বাচনত শিলচর সমষ্টির পর জয়লাভ করলে খালি হব আন এটা পদ। এই খালি থাকা ক্যাবিনেটর দুই পদর বাবে এজন উজনি অসমের পৰা আর আন ভূত বাংলাত পরিণত হয়েছে নগাঁও জেলার রায়ডঙ্গী আই ভিটি স্থিত পশুপালন স্বাস্থ্য উপকেন্দ্র। নির্মাণ সম্পূর্ণ হওয়ার দেড় বছর পিছতো চিকিৎসালয় আজি পর্যন্ত উপস্থিত নহল চিকিৎসক তথা চিকিৎসা কর্মী। গহপুর শুকাই গেছে প্রতীক্ষণ নদী, তলি উদং হয়ে পড়েছে বারিষা কালত সংহার চলা সত্রং নৈ। অরুণাচলের পর বই অহা নদী এই সময়তে পানির উফন্দি উঠে যদিও বর্তমান সত্রঙ্গর বক্ষস্থলত নাই এটিও পিও পানি। কাজিরঙ্গা রাজপথর ভয়ঙ্কর পথ দুর্ঘটনা নিয়ন্ত্রণ হেরুয়ায় দগ হয় বাগরিপুর এখন নৈশ বাস। কাজিরঙ্গার কহরা পেট্রোল পাম্পর সমীপ দুর্ঘটনা, দুর্ঘটনাত আহত হয়েছে কেইবাজনো যাত্রী। তেজপুরের তিনিচুকিয়ার গৈ আছিল বাসখন। বেঙ্গালুরুর সন্ধানহীন তিতাবড়ের যুবক কামর সন্ধানত বেঙ্গালুরুলৈ যাওয়ার পথত নিখোঁজ। সন্ধানহীন যুবকজন বরহুলার বুলবুল বুড়াগোহাই, তেলেঙ্গানার বিজয়ওয়াড়া রেল স্টেশনের পর সন্ধানহীন। 10 মিনিট ঘরের বেঙ্গালুরু অভিমুখে গৈছিল যুবকজন। রঙিয়ার সমীপর বরাজুলর পর সন্ধানহীন হয়ে আছে এগারী মহিলা। বিগত 16 দিন ধরে সফুর জান বেগম নামের মহিলাগী সন্ধানহীন হয়ে আছে। এক মেত সফুর জান নির্দিষ্ট হওয়াত স্বামী নায়েফ আলী আর আত্মীয় বিচারি খুচার করেছিল যদিও সন্ধান লাভ নকরিলে। মহানগরীর দক্ষিণ গাঁত 8টি শিশু শ্রমিক উদ্ধার, পরঠা ফ্যাক্টরিত কর্মরত আছিল শিশু শ্রমিক কেটা। আতাউর রহমান আর সাইফুল আলীর পরঠা ফ্যাক্টরিত কর্মরত আছিল শিশু কেটা। সম্প্রতি ভগদত্তপুর আরক্ষী চকীত রখা হয়েছে 8 উদ্ধারকারী শিশুক। শিশু শ্রমিক নিয়োগ করা পরঠা কোম্পানির বিরুদ্ধে লব আইনগত ব্যবস্থা। তিনিচুকিয়ার উদণ্ড গাড়ি চালকর সন্ত্রাস, রেলর ট্রেকত এসইউভি বাহনের স্টান্ট করলে উদণ্ড চালকে। তিনিচুকিয়ার মাকুম রোডর FCI গুনামর রেলওয়ে ট্রেকত এই ঘটনা। সিসি ক্যামেরাত বন্দী হয়েছে উদণ্ড চালকর স্টান্টর দৃশ্য। ঘটনা প্রত্যক্ষ করে আতঙ্কিত স্থানীয় লোকসকল। তিনিচুকিয়ার উদণ্ড গাড়ি চালকক জেরা আরক্ষী। অরুণাচলের পঞ্জীয়নভুক্ত আছিল বাহনখন। বাহনখনলৈ দুর্বৃত্তই শিলগুটি নিক্ষেপ করার রেলওয়ে ট্রেকের চলা বলে মন্তব্য করেছে চালকজন। ভোজা জলসিঞ্চন আঁচনির নামত প্রশাসন দুবছর ধরে পরিত্যক্ত হয়ে আছে নীলবাগান বজারের মাজেরে যাওয়া জলসিঞ্চন বিভাগের একটা নলা। বিগত কৃষকর পথারত পানি যোগান ধরবলে নির্মাণ করা নলাটো বর্তমানে মেরামতি নকরিলে বিভাগীয় কর্তৃপক্ষ। হজল প্রথমটো হজ যাত্রীর দল, প্রথম দলত আছে 324গী হজ যাত্রী। পুয়ায় বরঝার বিমানবন্দরের বিমানযোগে মক্কা অভিমুখে রওনা হল দলট। এবার উত্তর পূবর যাব 3708গী যাত্রী হজলৈ। বজালে সরু পেটা চুরে চলালে লুটপাট, গ্রিল ভাঙি ঘর প্রবেশ করে চুরে। সরু পেটার বন বিষয়া ব্রজেশ দাসর ঘর এই চুরিকাণ্ড, সমগ্র দৃশ্য বন্দী হল সিসি ক্যামেরাত। ধেমাজি চৌখামত বনরিয়া হাতীক লো আতঙ্ক। বিগত 3 দিন ধরে ধেমাজি জেলার বিভিন্ন জনবসতি অঞ্চলত একটা বনরিয়া হাতিয়ে চলাই আছে সন্ত্রাস। দৈনিক নতুন স্থানত অবস্থান করেছে বন্যহস্তীটি। শোণিতপুর জেলার ঢেকিয়াজুলির বিভিন্ন স্থানত ভয়ঙ্কর খরাং, বরষুণ হওয়ার বাবে কৃষি কার্য করাত বাধার সম্মুখীন হয়েছে কৃষকসকল। অসম সরকার জলসিঞ্চন আঁচনি থাকার পিছতো বা পাঁচ নৈ গাঁর কৃষকর পথার যোগান ধরব পৰা নাই পানি, যার বাবে কৃষকসকলে এতিয়া বতৰৰ খেতি করার অসুবিধার সম্মুখীন হয়েছে। করিমগঞ্জত গড়কাপ্তানি পথর দুরবস্থা, বিগত প্রায় 5 বছরের জরাজীর্ণ অবস্থান আছে করিমগঞ্জ শহর সংলগ্ন লঙ্গাই চান্দখনি গড়কাপ্তানি পথ। যাতায়াতের ক্ষেত্রে রাইজে ভোগা দুর্দশার খবর লোবলে সময় পো না বিধায়ক কমলাক্ষরে প্রকাশ হয়। গোয়ালপার রংজুলির 17 নম্বর রাষ্ট্রীয় ঘাইপথত বন্যহস্তির আতঙ্ক। জেলাখনের রংজুলি ধনুভাঙা অঞ্চলত জাক জাক বন্যহস্তির বিচরণে আতঙ্কিত করেছে রাইজক। যান বাহনের চলাচলের মাজতে বন্যহস্তি অতিক্রম করে পথ। ধানের উন্নত জাতের বীজের নামত কৃষকক প্রবঞ্চনা। তেজপুরের ভুরলি পথারকে ধরে বৃহত্তর এক অঞ্চলের কৃষি পথারত এটা ধানের পরিবর্তে ওলাইছে মোনে মোনে পতান। মূরে কপালে হাত দিছে অসহায় কৃষিজীবী রাইজে। অসহায় কৃষকর খবর লোবলে আহরি নাই কৃষি বিভাগত। বিধায়ক মৃণাল শইকীয়ার প্রত্যাহ্বান মন্ত্রী জয়ন্ত মল্ল বরুয়ার। নলবারী সমষ্টিত 25% মুসলমান ভোট থাকার পিছতো 1.5 লাখ ভোটত মিত্রজোঁটৰ প্রার্থী লিডত থাকিব বলে মন্তব্য জয়ন্তর। 6-7% মুসলমানের ভোট থাকা খুমটাই বিজেপিয়ে 1.5 লাখ ভোটত লিড লোবনে বলে প্রত্যাহ্বান মন্ত্রীজনের। বিধায়ক মৃণাল শইকীয়ার বিরুদ্ধে দলীয় ব্যবস্থা গ্রহণের দাবি বিধায়ক পরমানন্দ রাজবংশীর। মন্ত্রী জয়ন্ত মল্ল বরুয়াক লো সামাজিক মাধ্যমত বিধায়ক মৃণাল শইকীয়ার পোস্ট সন্দৰ্ভত প্ৰতিক্ৰিয়া বিধায়ক পৰমানন্দ ৰাজবংশীৰ। ন পুৰণিৰ বিপৰীতে বিজেপিত এতিয়া ক্ষমতাৰ কেন্দ্ৰিক বিষয়হে জড়িত থকা বুলি মন্তব্য বিধায়কজনৰ। ক্ষমতা নোপোৱাৰ বাবে একাংশ দল বিৰুদ্ধে মন্তব্য কৰা বুলি অভিযোগ বিধায়ক পৰমানন্দৰ। এনে কথা বতৰাই দলক ক্ষতি কৰিব বুলিও মন্তব্য পৰমানন্দ ৰাজবংশীৰ। বিষয়টো সন্দৰ্ভত মৃণাল শইকীয়াৰ সৈতে কথা পাতিব পৰমানন্দ ৰাজবংশীয়ে। বিজেপি দলীয় সংঘাত নাই বলে দাবি দিগন্ত কলিতার। মৃণাল শইকীয়া আর জয়ন্ত মল্লর মাজত হওয়া সংঘাত ককাই ভাইয়ের কাজিয়া আখ্যা বিধায়কজনের। মুখ্যমন্ত্রীলৈ বিধায়ক মৃণাল শইকীয়ার আর্জিক লো এই প্রতিক্রিয়া বিধায়ক দিগন্ত কলিতার।
মন্ত্ৰী জন্তমল বৰুৱাৰ বিৰুদ্ধে মৃণাল শইকীয়াই প্ৰকাশ কৰা ক্ষোভক লৈ মুনো মন্ত্ৰী পীয়ুষ হাজৰিকা দলীয় কথা দলৰ ভিতৰতে আলোচনা কৰাৰ পক্ষপাতী মন্ত্ৰীগৰাকী চি ই এম গোকুল বৰ্মন কাণ্ডৰ প্ৰমাণ পালে ব্যৱস্থা লোৱাৰ কথা ঘোষণা কৰিলে মন্ত্ৰী পীয়ুষে বিজেপিৰ দলীয় ক্ষোভক লৈ তীজক মন্তব্য ভূপেন বৰাৰ কংগ্ৰেছৰ কুকুৰ শিয়ালবোৰকহে বিজেপিয়ে গামোচা পিন্ধাই নিছে ক্ষমতা আৰু ধনৰ বাবেহে বিজেপিত মানুহ গোট খোৱা বুলি মন্তব্য প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীৰ এইউডিএফৰ দুই বিধায়কক কাৰণ দৰ্শোৱাৰ জাননী নিজামুদ্দিন চৌধুৰী আৰু সুজামুদ্দিন লস্কৰলৈ কাৰণ দৰ্শোৱাৰ জাননী পাঁচদিনৰ ভিতৰত জাননীৰ উত্তৰ দিব লাগিব দুই বিধায়কে দুই বিধায়কক নিলম্বনৰ যুঁজা আৰম্ভ কৰিছে দলটোৱে লোকসভা নিৰ্বাচনত অসমত বিজেপিৰ 11খন আসন নিশ্চিত বুলি দাবী মন্ত্ৰী পীয়ুষ হাজৰিকাৰ যোৰহাটত জয় দাবী কৰিলে মন্ত্ৰীগৰাকীয়ে নগাঁও কৰিমগঞ্জতো বিজেপিৰ জয়ৰ সম্ভাৱনা থকা বুলি মন্তব্য মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে খৰা ভূপেন বৰা প্ৰধানমন্ত্ৰী মোদী আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এতিয়া থকা চুটি হেৰুওৱা বুলি কটাক্ষ ভূপেন বৰাৰ এ আই ইউ ডি এফৰ কথা পাতি আৰু লাভ নাই এতিয়া বিজেপিৰ পৰাহে দুৰ্গন্ধ ওলাইছে বুলি মন্তব্য কৰিলে ভূপেন বৰাই কাহ আঁতৰাবলৈ এতিয়ালৈ কোনো জন্মই হোৱা নাই উত্তৰ প্ৰদেশৰ আজমগড়ত নিৰ্বাচনী সভাত ভাষণ দি এই কঠোৰ বাণী প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ কংগ্ৰেছ আৰু সমাজবাদী দলক কাল সমালোচনা কৰি এই মন্তব্য কৰিছে প্ৰধানমন্ত্ৰী মোদীয়ে ভাৰতীয় নাগৰিকত্ব লাভ কৰিলে দিল্লীৰ আদৰ্শ নগৰত বসবাস কৰা পাকিস্তানৰ হিন্দু শৰণাৰ্থীয়ে কাৰ জৰিয়তে নাগৰিকত্ব লাভ কৰাৰ পিছতে প্ৰধানমন্ত্ৰী মোদী আৰু কেন্দ্ৰীয় গৃহমন্ত্ৰীক ধন্যবাদ হিন্দু শৰণাৰ্থীসকলক প্ৰচণ্ড গৰমৰ পৰা সকাহ পালে কেৰালাৰ তিৰুৱন্তপুৰমবাসীয়ে তিৰুৱন্তপুৰমত প্ৰবল বৃষ্টিপাত প্ৰবল বৃষ্টিপাতৰ বাবে ঠায়ে ঠায়ে সৃষ্টি হৈছে কৃত্ৰিম বানৰ ন্যায়ালয়ৰ অনুমতিবিহীনভাৱে ই ডিয়ে গ্ৰেপ্তাৰ কৰিব নোৱাৰিব কোনো অভিযুক্ত দেশৰ উচ্চতম ন্যায়ালয়ৰ গুৰুত্বপূৰ্ণ ৰায়দান ই ডিয়ে জিম্মাত ল'বলৈ ন্যায়ালয়ত কৰিব লাগিব আবেদন পি এম এল এৰ আইনৰ 19 নম্বৰ ধাৰা মতে ই ডিয়ে সঘনে গ্ৰেপ্তাৰ কৰিছে ধন লেনদেনৰ জড়িত অভিযুক্ত অৰুণাচলত বিউটি পাৰ্লাৰৰ নামত দেহ ব্যৱসায় ঘটনাত 8জন চৰকাৰী বিষয়াকে ধৰি 21জন লোকক গ্ৰেপ্তাৰ আৰক্ষীৰ আৰক্ষীয়ে সৰবৰাহকাৰী কবলৰ পৰা 5গৰাকী নাবালিকা ছোৱালীক উদ্ধাৰ কৰিছে বিগত 10 দিন ধৰি অসমৰ ধেমাজি ওদালগুৰি আৰু চিম্পুত অব্যাহত আছিল আৰক্ষীৰ অভিযান চিম্পুৰ টেচি ৰীণা ওৰফে আনিয়া আৰু জামলু টাগুঙৰ ঘৰতো অভিযান চলাই আৰক্ষীয়ে উৎখাত কৰিছিল এটা দেহ ব্যৱসায়ৰ ঘাটি ইটানগৰ আৰক্ষী অধীক্ষক ৰোহিত ৰাজবীৰ সিঙে এই কথা নিশ্চিত কৰিছে পৰিয়ালক চাকৰি প্ৰলোভন দেখুৱাই ভুক্তভোগীক দেহ ব্যৱসায় নিয়োজিত কৰে চক্ৰটোৱে ঘটনা সন্দৰ্ভত ইটানগৰ মহিলা থানা ৰুজু হৈছে গোচৰ উদ্ধাৰ কৰা নাবালিকা কেইগৰাকীক আশ্ৰয় গৃহলৈ প্ৰেৰণ কৰা হৈছে বিগত 10 দিনৰ প্ৰায় 21টা দালাল আৰু সৰবৰাহকাৰীক গ্ৰেপ্তাৰ কৰা হৈছে কিকৰা আগৰতলা আৰু বাংলাদেশৰ আখৰাৰ মাজত চলিব ৰেল ভাৰত আৰু বাংলাদেশৰ ৰেল বিভাগৰ বিষয়াই পৰিদৰ্শন কৰিলে আগৰতলা আখৰা ৰেলপথ ৰেলপথ পৰিদৰ্শনৰ সময়ত উপস্থিত আছিল উত্তৰ পূব সীমান্ত ৰেলৱে আৰু ৰেলৱে বৰ্ডৰ বিষয়াসকল তামিলনাডুৰ মাজুৰান্ত কামত ভয়ংকৰ দুৰ্ঘটনা যাত্ৰীবাহী বাছ আৰু ট্ৰাকৰ সংঘৰ্ষত ইতাতে মৃত্যু 4জনৰ দুৰ্ঘটনাত 15জনৰ অধিক যাত্ৰী আহত ট্ৰাকখনক অভাৰটেক কৰিবলৈ গৈ নিয়ন্ত্ৰণ হেৰুৱাই বাছখনে ক্ৰমাৎ অশান্ত হৈ পৰিছে ফ্ৰান্স হিংসাত্মক প্ৰতিবাদে ভয়ংকৰ ৰূপ ধাৰণ কৰাৰ পিছতে নিউ কেলেডুনিয়াত ঘোষণা কৰা হৈছে জৰুৰীকালীন অৱস্থা বিতৰ্কিত সাংবিধানিক পৰিৱৰ্তনক লৈ সাব্যস্ত কৰা প্ৰতিবাদী হিংসাত এতিয়ালৈ আৰক্ষীসহ 4জনকৈ লোকৰ মৃত্যু হৈছে বেগী বলাৰ বিচাৰি অসমৰ বিভিন্ন প্ৰান্তত অসম ক্ৰিকেট সন্থাৰ বিশেষ পদক্ষেপ অসমৰ 5টা বিশেষ অঞ্চলত চলিত বৰ্ষৰ বিভিন্ন শিতানত প্ৰতিভা সম্পন্ন বেগী বলাৰ নিৰ্বাচন কৰিবলৈও এটা বিশেষ পদক্ষেপ গ্ৰহণ কৰা হৈছে সুনীল ছেত্ৰীৰ অৱসৰৰ ঘোষণা আন্তঃৰাষ্ট্ৰীয় ফুটবলৰ পৰা অৱসৰ লোৱাৰ কথা ঘোষণা কৰে সুনীল ছেত্ৰীয়ে 6 জুনত কলকাতাত কুৱেইটৰ বিৰুদ্ধে ফিফা বিশ্বকাপৰ কোৱালিফাইং মেচত অংশগ্ৰহণৰ পিছতে অৱসৰ ঘোষণা ভাৰতীয় ফুটবল আইকন সুনীল ছেত্ৰী গ্ৰীষ্মকালত আনাৰসেৰে ভৰিছে ত্ৰিপুৰাৰ ভিন্ন প্ৰান্তৰ বজাৰ আগৰতলা চহৰত অধিক দামত বিক্ৰী হৈছে আনাৰস দাম বৃদ্ধিৰ পিছতো আনাৰস কিনিছে গ্ৰাহকে গোগামুখত উদযাপন জননেতা ভীমবৰ দেউৰীৰ 121সংখ্যক জন্ম জয়ন্তী গোগামুখ ৰাজহুৱা প্ৰেক্ষাগৃহত দেউৰী পূজাৰীসকলৰ দ্বাৰা মাংগলিক অনুষ্ঠানেৰে জননেতা ভীমবৰ দেউৰীৰ 121সংখ্যক জন্ম জয়ন্তী পালন কৰা হৈছে ডিগবৈ 478সংখ্যক শ্ৰী শ্ৰী বদলা পদ্ম আটাৰ আৱিৰ্ভাৱ আৰু সমন্বয়ৰ সাংস্কৃতিক মহোৎসৱৰ ব্যাপক প্ৰস্তুতি শ্ৰী শ্ৰী বদলা পদ্ম আটাৰ উদ্যোগত তিনিচুকীয়া আৰু ডিব্ৰুগড় জিলাৰ সহযোগত অহা 18, 19 আৰু 20 মে'ত 3দিনীয়া কাৰ্যসূচী মুক্তিৰ পূৰ্বে চৰ্চাত এখন অসমীয়া বোলছবি 24 মে'ত ছবিগৃহলৈ আহিব বহু চৰ্চিত বোলছবিৰ প্ৰতিশ্ৰুতি ড্ৰাগছৰ ভয়াৱহতাক লৈ নিৰ্মাণ কৰা হৈছে ছবিখন ছবিখন চাবলৈ আলফা স্বাধীনৰ আহ্বানৰ পিছতে আৰম্ভ হৈছে ব্যাপক চৰ্চা জুমনি ৰাভাৰ প্ৰথম মৃত্যুবাৰ্ষিকী উচুপি উঠিল মাতৃ সুমিত ৰাভা এটা বছৰে হেৰুৱালে পুত্ৰ আৰু জীয়ৰী জুমনি ৰাভাৰ বাসগৃহৰ সৃষ্টি হৈছে শোকাকুল পৰিৱেশ কৃষকৰ ওপৰত মন্ত্ৰী যোগেন মোহন ট্ৰেক্টৰে মাটি চহাইছে মন্ত্ৰী যোগেন মোহনে মাহমৰা সমষ্টিৰ লিকচন চেলেংগাঁৱত সমূহীয়া হালজোৰা কাৰ্যসূচীত অংশগ্ৰহণ কৰিছে মন্ত্ৰী যোগেন মোহনে
তেজপুৰৰ ৰাজপথত বিশেষ বাৰ্তালৈ এজন বিশেষ ব্যক্তি গছপুলি ৰোপণৰ বাবে সজাগতা বিলাইছে সামগ্ৰী সূৰ্যত আছে প্ৰকৃতিৰ ভাৰসাম্য ৰক্ষা কৰাৰ গছৰ প্ৰয়োজনীয়তা সন্দৰ্ভত সজাগতা বিলাইছে প্ৰকৃতিপ্ৰেমী লোকজন বিশ্বনাথৰ গ্ৰামীণ শিশু সুৰক্ষা সমিতিৰ শিশু গৃহত আশ্ৰয় গ্ৰহণ কৰি থকা পৰিচয়বিহীন তিনিটা শিশুৰ পিতৃ মাতৃৰ সন্ধান বিচাৰিছে শিশু সুৰক্ষা সমিতিয়ে শিশু গৃহত আছে আঠ বছৰীয়া বিকাশ টংলা সাত বছৰীয়া জোনমণি কুটুম আৰু বি কে নামৰ পাঁচ বছৰীয়া শিশুটি বয়ন শিল্পৰ দ্বাৰা নিজকে সংস্থাপিত কৰিবলৈ সক্ষম হৈছে এগৰাকী বিশেষভাৱে সক্ষম যুৱতীয়ে আঁঠুৰে খোজকাঢ়ি সম্পন্ন কৰে নিজৰ সকলো কাম বাধাৰ পাছেৰি ভেদি জীৱন জিনিছে লক্ষীমপুৰ জিলাৰ লালুক এক নম্বৰ পুখুৰীয়া গাঁৱৰ কণমাই গগৈয়ে কাজিৰঙাত পৰ্যটকৰ অন্যতম আকৰ্ষণ ধনেশ পক্ষী ভিন্ন প্ৰজাতিৰ পক্ষীৰ আৱাসভূমি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ অন্যতম হ'ল ধনেশ পক্ষী কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান তিনি প্ৰকাৰৰ ধনেশ পক্ষীৰ আৱাসস্থলী নানাৰঙী ফুলৰ সমাহাৰেৰে মনোমুগ্ধকৰ হৈ পৰিছে বোকাখাটৰ ৰাজপথ প্ৰকৃতিৰ নিয়মানুসৰি ঋতু পৰিৱৰ্তনৰ লগে লগে সলনি হৈছে প্ৰকৃতিৰ ৰং বোকাখাটৰ 37 নম্বৰ ৰাষ্ট্ৰীয় পথত এজাৰৰ বেঙুনীয়াৰ লগতে সোণ আৰু হালধীয়াখিনিয়ে সৃষ্টি কৰিছে অপৰূপ সৌন্দৰ্যৰ পুৰণি গুদাম অঞ্চলৰ অন্যতম শৈক্ষিক প্ৰতিষ্ঠান শংকৰদেৱ বিদ্যা নিকেতনৰ বুধবাৰৰ পৰা নতুনকৈ শুভাৰম্ভ কৰা হৈছে উচ্চতৰ মাধ্যমিক পৰ্যায়ৰ শিক্ষা বিদ্যালয়খনে উচ্চতৰ মাধ্যমিকৰ প্ৰথম বৰ্ষৰ বাবে প্ৰায় 20গৰাকী ছাত্ৰ ছাত্ৰীৰ নামভৰ্তিৰ আৰম্ভ কৰিছে শিক্ষাবৰ্ষটো যোৰহাটৰ অসম কৃষি বিশ্ববিদ্যালয়ত অধ্যয়নৰত এদল ছাত্ৰ ছাত্ৰীৰ বিশেষ পদক্ষেপ গ্ৰামাঞ্চলৰ চহা কৃষকসকলৰ সৈতে কৃষি বিষয়ে অধ্যয়ন কৰি অনুষ্ঠিত কৰিছে কৃষি মেলা আৰু প্ৰদৰ্শনী অসম কৃষি বিশ্ববিদ্যালয়ৰ 32জনীয়া ছাত্ৰ ছাত্ৰীৰ দলটোৱে যোৱা জানুৱাৰী মাহৰ পৰা কেইবাখনো গাঁৱত কৰিছিল ব্যৱহাৰিক অধ্যয়ন আৰু ইয়াৰ লগতে সামৰিছোঁ দুটা সংবাদ নমস্কাৰ